আহি পলো রঙাগুড়া চা বাগিচা এখন আছে রঙাগুড়া চা বাগিচা আমি গুইদান ঘাটৰ পৰা আহি পালো হে তাৰ পিকনিক প্লেস গুইদান ঘাটৰ অলপ আগত আছে হে ঠাইও আহি পালো হে আপোনালোকক দেখাও যে আগত দেখিলে আৰু এখন বৰ্তমান রঙাগুড়া চা বাগিচা আৰু নেক্সট কত গৈ আছো মেদানো ইয়াত কত গৈ আছো নেক্সট পিকনিক ঠাই গৈ আছো পিকনিকৰ মানে অলপ দেখা বুলি ঠাই হেবিলাক তাৰপিছত এফালে গৈ ডাইৰেক্ট মাকুম হৈ গৈ যাওঁগৈ মানে আচলতে চাৰ্ভিছ দিবলৈ আহিছোঁ কিন্তু চাৰ্ভিছ দিয়াৰ লগতে যিহেতু ওচৰত আছে গতিকে দেখাব চেষ্টা কৰিলোঁ আৰু এফালে চাওক বাগানখন ধুনীয়া লাগিছে এফালে আহি পালোঁ কিবা এটা এৰাসুতি এৰাসুতি বোলে ৰাইট ইয়াত দেখিছে এইটো খেতি কৰিব নোৱাৰে চাগে পানী দিয়ে হয় এৰাসুতি যিহেতু ৱাও এখন দলং এখন আহি পালোঁ চাওক চাওক নেকি বেছি বছৰ হোৱা নাই নেকি গাঁওখন পুৰণা গাঁও নামটোহে নতুন আহি আহি পালোহি তেখেতৰ শ্বশুৰবাৰী ঘৰ আৰু তেখেতৰ শ্বশুৰবাৰী ঘৰত কোনো ঘৰত মানুহ নাছিল বাৰীফালে আছিল গতিকে বাৰীফালে আহিলোঁ বাৰীখন অকণমান দূৰত সিহঁতৰ ঘৰৰ পৰা মানে ৰাস্তাটো ইপাৰ সিপাৰ গতিকে এতিয়া বৰ্তমান বাৰী আহি পালোহি আৰু বাৰীত সকলোৱে কাম লাগি আছে ইয়াত কাম লাগি আছে ইয়াত খেতি কৰিছে আমাৰ ঘৰতো আছিলে আহি পালোঁ বাৰীৰ মাজত বাৰী বাৰিষা কালি তামাম পানী হয় বোলে ইয়াত বৰ্তমান ধানৰ খেতি কি খেতি ধানৰ খেতি অঁ ভালেই বেয়া কথা নহয় ধানৰ মাজতে এইবিলাক কি ৰঙালাও ৰঙালাও অঁ প্ৰসাদ এফালে চাহ পানী ধান কটা কাচি ধান কটা কাচি এফালে ডেক্সি চাহ পানী লৈ আহিছে আৰু এইকেইজনী দাৱনী দাৱনী আমি গৈ থাকোঁ ওৱান আৱাৰ লেটাৰ আৰু ইয়াত বৰ্তমান আহি পালোঁ বাগজান বাগজান দলং আহি পালোঁ এখন বাগজান দলং এবাৰ 3 কিলোমিটাৰ আছে চাওক পৰিৱেশ চাওক ৱাও এখন বাগজান দলং ৱাও আৰু এইফালে এখন নদী ইয়াৰ নাও নাও আছে তামাম তামাম নাও আছে আৰু এইফালে ইয়াৰ চাওক পৰিৱেশ চাওক ফটো মাৰিলোঁ দলঙৰ ওপৰত ইয়াৰ পৰিৱেশ আৰু এইফালে আছে টুলুঙা নাও এইডাল চাওক টুলুঙা নাও আৰু এইখন বোলে মাগুৰী বিল বুলি কৈছে মাগুৰী মাগুৰীৰ মতাপুং বিল একেখনে বুলি কৈছে এই ককাজনে কৈছে আৰু সেইফালে দূৰত দেখিছে আৰু সেইখন হৈছে মতাপুং গাঁও বুলি কৈছে আৰু ইয়াৰ পৰিৱেশ দেখা পাইছে আৰু সেইখন দূৰত দেখিছে জুম কৰি দিছোঁ এইখন মতাপুং গাঁও বুলি কৈছে এই ককাজনে কোৱা মতে পৰিৱেশটোৱে বা তলৰ পৰা দেখাব চেষ্টা কৰিব এফালে নামাই নেকি তললৈ অ' মাই গড এফালে এখন তামাম শিল গুটি আইছ এটা ফটো মাৰিলে ধুনীয়া আছিল মাৰিব পাৰিমনে চাওক চাওক ঐ নাম তললে ইজত আছে গিয়ে ধুনীয়া হ'লহে ফটো মাৰিব লাগে আছিল পৰিৱেশটো তলৰ পৰাই চাব পাৰিছে জাল মেলিছে নেকি এইখন ইজত নে কি হয়
foto shoot koribo koile apa nam tu Anissa ami ini phui bai sile phale thak goi thak ekhon hedi ase izot type apan ase izot ne ki na jano wow humai jao humabo dibona na jano Plastik pak tin suki asam rice moi huni asle nam tu iman dine kintu aji dekhisu dei etia homoy na jeto time loi aibo laibo rice botoman aibo lo rakop man eta muti dekha paisu etu iapa dekhabo laibo olo mane poibek tu kompul ke dekhao pa nai olo man tu sapa dekha me phale wo e dekhise duo pa sap ya sar rakop man muti ai e phale odo puhor puise kane phalke dekhibo pa nai eneke thoka din dekhibo paile den এপাতে বেলি পোহতে পইছে ও মাই গড আৰু বৰ্তমান হেতু তিনিচুকীয়া বাইপাছ আহিলো আৰু এইটো ভিডিঅ' এটা হপ্তা কৈছো কেনে পলে কমেন্ট বক্সত জনাব নাপাব ধন্যবাদ জয় অসম বাই বাই